নমো নম শ্ৰীমগীতামৃত আজি শ্ৰীমদ্ভগৱীতাৰ অৰ্জুন বিষাজ নামৰ প্ৰথম অধ্যায়ৰ ত্ৰিংশত্তম শ্লোক শ্লোকভাকী হৈছে এনেধৰণৰ নাচকন্যৱস্থাটো ভ্ৰমতিব চে মন নিমিত চি বিপৰীত কেশৱ অৰ্থাৎ হে কেশী নামৰ দানৱক বধকৰ কৃষ্ণ অৰ্থাৎ কেশৱ মই এতিয়া ইয়াত অলপ সময় স্থিৰেৰে থাকিব নোৱাৰা হৈছো বা স্থিৰ হৈ থাকিব নোৱাৰা হৈছো মই নিজকে পাহৰি গৈছো আৰু মনটো বিমূৰ হৈ পৰিছে মই কেৱল অমংগল হোৱাৰহে লক্ষণ দেখিব পাইছো বা অমংগল হোৱাৰ পৰিস্থিতিহে মোৰ সন্মুখত সমাগত হৈছে বুলি মই ভাবিছোঁ এই কথাষাৰৰ বক্তা হৈছে ধনঞ্জয় অৰ্জুন পূৰ্বৱৰ্তী শ্লোকত কোৱা হৈছে যে যুদ্ধৰ সময়ছোৱাত সন্মুখ মহাসমৰত যেতিয়া আত্মীয় কুটুম্বক দেখা পাইছিলে অৰ্জুনে তেতিয়া তেওঁ শোকত বিফল হৈ পৰিছিলে আৰু ভগৱান কৃষ্ণক অৰ্থাৎ কেশৱক্তেও কথা পাতি অৱতাৰণা কৰিছিল যাৰ মাজেৰে অৰ্জুনৰ মনত জাগ্ৰত হোৱা আত্মীয় স্বভাৱ বা আত্মীয়তাৰ প্ৰতি থকা যি স্নেহ সেই ইয়াতে শ্লোকভাখীৰ মাজেৰে পৰিস্ফুট হৈছে ধন্যবাদ